মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় রাজ্যখনলৈ বিশিষ্ট বৰঙণি আগবঢ়োৱা ব্যক্তি, শিল্পী, সাহিত্যিক, ক্রীড়াবিদ, শিক্ষাবিদ, সমাজসেৱক আদি বিভিন্নজনলৈ ৰঙালী বিহুৰ শুভেচ্ছা আৰু বিহুৱান প্ৰেৰণ কৰিছে। সমগ্র ৰাজ্যখনৰ লগতে বৰপেটা জিলাৰ 132 গৰাকী বিশিষ্ট ব্যক্তিলৈ মুখ্যমন্ত্রীয়ে আগবঢ়াইছে বিহুৱান আৰু শুভেচ্ছাবাণী। বিশিষ্ট সাহিত্যিক কলাগুৰু বঁটাপ্ৰাপক অক্ষয় কুমাৰ মিশ্ৰ, সংগীতজ্ঞ সত্যকৃষ্ণ মিশ্ৰ আৰু লেখিকা নিৰুপমা মিশ্ৰক আজি তেওঁলোকৰ বাসগৃহলৈ গৈ বৰপেটাৰ জিলা উপায়ুক্ত তেজপ্ৰসাদ ভূষালে মুখ্যমন্ত্ৰীয়ে আগবঢ়োৱা বিহুৱান আৰু শুভেচ্ছাবাণী প্ৰদান কৰে। জিলা উপায়ুক্তৰ পৰা মুখ্যমন্ত্ৰীয়ে প্ৰেৰণ কৰা বিহুৰ উপহাৰ ৰাইজৰ আশীৰ্বাদ হিচাপে গ্ৰহণ কৰি ৰাজ্যখনক সৰ্বতোদিশে আগবঢ়াই নিবলৈ মুখ্যমন্ত্ৰীৰ প্ৰতি আহ্বান জনাইছে বিশিষ্ট সাহিত্যিক অক্ষয় কুমাৰ মিশ্ৰই। বিহুৰ এই উপহাৰৰ বাবে চৰকাৰক শুভেচ্ছা জনোৱাৰ লগতে হুঁচৰিৰ ভাষাৰেই ৰাইজৰ কুশল কামনা কৰে। উল্লেখ্য যে মুখ্যমন্ত্ৰীয়ে ৰাজ্যৰ বিশিষ্ট ব্যক্তিসকললৈ আগবঢ়োৱা বিহুৰ উপহাৰ জিলা উপায়ুক্তকে ধৰি জিলা প্ৰশাসনৰ বিষয়াসকলে বিশিষ্ট ব্যক্তিসকলৰ বাসগৃহলৈ গৈ প্ৰদান কৰিব। অসমৰ মাননীয় মুখ্যমন্ত্ৰীয়ে আমাৰ বৰপেটা জিলাৰ উপায়ুক্ত মহোদয়ৰ যোগেদি আমাৰ স্বাভিমানৰ প্ৰতীক, গৌৰৱৰ প্ৰতীক বিহুৱান উপহাৰস্বৰূপে পঠাইছে আমালৈ। আৰু নেহকিন সাহিত্য, সংস্কৃতি, সমাজ বা সংবাদ সেৱী হিচাপে এই মৰম গ্ৰহণ কৰিছোঁ। আৰু মাননীয় মুখ্যমন্ত্ৰীয়ে মৰম, প্ৰীতি, শুভেচ্ছা জনাই কিবা এটা দিয়া মানে গোটেই তেওঁ ৰাইজক প্ৰতিনিধিত্ব কৰে। গতিকে অসমৰ ৰাইজৰ প্ৰতিনিধি হিচাপে তেওঁ পঠোৱা এই মৰম, স্নেহ, শুভেচ্ছা মই ৰাইজৰ শুভেচ্ছা হিচাপে গ্ৰহণ কৰিছোঁ। আৰু আমাৰ প্ৰজাসাধাৰণ, মই ৰজা শব্দটো ব্যৱহাৰ নকৰোঁ, শাসনতন্ত্ৰ, শাসনযন্ত্ৰৰ যাতে অসমক সুন্দৰকৈ দিগদৰ্শন কৰি নেতৃত্ব দি আগবঢ়াই বিভিন্ন দিশত আগবঢ়াই লৈ যাব পাৰে সেইটোকে মই কামনা কৰিছোঁ। আৰু এই চৰকাৰৰ প্ৰতি মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু সদৌতলৈকে মই আমাৰ যিটো বিহু হৈছে ৰঙৰ উৎসৱ, ৰসৰ উৎসৱ, ৰঙে ৰসে ভৰপূৰ জীৱনৰ উৎসৱ, যৌৱনৰ উৎসৱ, এই আপহতে মই সদৌতি ৰাইজলৈ ৰাইজ ঐ কুশলে থাক, আমাৰ হুঁচৰিত আছে ৰাইজ ঐ কুশলে থাক, ৰাইজ ঐ কুশলে থাক, এই ফাঁকি হুঁচৰিৰে মই সকলোকে সম্ভাষণ জনাইছোঁ। আজি সকলোৰে কুশলে থকা, মংগলে থকা সেইটোৱেই আমাৰ সকলোৰে কাম্য। ধন্যবাদ। সেয়া আমাৰ মাননীয় মুখ্যমন্ত্ৰী কিমান মহান মন আছে, কিমান ডাঙৰ মন সেইটোৱেই পৰিপূৰ্ণ কৰে। আৰু আজি তেখেতৰ যিখিনি নিৰ্দেশনা অনুযায়ী আমাৰ জিলাত 132 জনৰ আছে, 132 জন। এতিয়া মই মানে এতিয়া গোটেইখিনি নোৱাৰিম, কিন্তু মই ইয়াতে আমাৰ অক্ষয় মিশ্ৰ ছাৰৰ তাতে মই নিজে আহিলোঁ। আৰু তেনেকৈ মোৰ কিছুমান ঠাইত মোৰ ADC যাব, কিছুমান মোৰ এছিষ্টেণ্ট কমিশনাৰো যাব, আৰু কিছুমানৰ চাৰ্কল অফিচাৰো যাব। চ' আমাৰ উদ্দেশ্য হ'ল কি, যিখিনি দিছে আমি এইখিনি ধুনীয়াকৈ তেখেতলোকৰ ঘৰলৈকে পৌঁছাই দিম আৰু সসন্মানে পৌঁছাম যিমানখিনি পাৰোঁ। আৰু কিছুমান হয়তো আমাৰ যিকেইজন আমাৰ অফিচৰ মানুহ আছে তেওঁলোকে দি থৈ আহিব। বিহুৰ সময়ত এটা আদৰণীয় পদক্ষেপ, ইয়েছ, খুব যথেষ্ট আদৰণীয় পদক্ষেপ। ছাৰেতো ভাবেই, বেলেগকে ভাবে কথাবোৰ। আপুনি বিহুৰ ক্ষেত্ৰত আপোনাক গম পালে যে 1.5 লাখ টকাকৈ চবকে দিয়া হ'ল, সেইটো এটা অলপ বেলেগ ধৰণৰ পদক্ষেপ। গতিকে তেখেতৰ যিখিনি ইন'ভেশ্যনছ আছে, যিখিনি নতুনত্ব আছে, আইডিয়াৰ নতুনত্ব আমি আখৰে আখৰে পালন কৰি যাম। বৰপেটাৰ পৰা মুকুতা ওজাৰ, ৰিপৰ্ট নিউজ নেক্সট।